চৰণে নতুন ভিডিঅ'লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে বিজয়া দশমী আৰু আজি দশমীৰ দিনাখন দাদা আৰু মই এতিয়া তালৈ যাওঁ। দেৱী মাৰ সৈতে বিসৰ্জন দিবলৈ হৈয়ে গ'ল, কাৰণ কিয় আমাৰ যোৱা বহুত বেছি দেৰি হৈ গ'ল। সেইকাৰণে ভাবিছোঁ গোটেই নিয়মখিনি আপোনালোকক দেখুৱাব নোৱাৰিম, মইতো প্ৰত্যেক বছৰে চাই আহিছোঁ, ভাবিছোঁ আপোনালোককো দেখুৱাওঁ অকণমান যিসকলে নাই দেখা, আৰু যিমানখিনি পাৰোঁ, যদি হোৱা নাই গোটেইখিনি দেখাবলৈ চেষ্টা কৰোঁ, যদি হ'ল তাৰ বাবে দুঃখিত মই। আচলতে আমি অহাৰ আগে আগে গোটেই নিয়মবোৰ সম্পূৰ্ণ হৈ গ'ল, খুব বেয়া লাগিল। আচলতে এই টৌটোত যে দেখিছে দেৱীমাৰ প্ৰতিবিম্ব, আচলতে বিদায় দিয়াৰ মুহূৰ্তত চাব লাগে পানীখিনিত, আৰু আইনাখন যে আছে তাতে চাব লাগে, কিন্তু আমি চাবলৈ নহ'লে। আৰু এয়া হৈছে সেন্দুৰ খেলা, সেন্দুৰ খেলা গোটেই নিয়মখিনি আৰু মুখো এনেকৈ আঁকি দিলে, বোৱাৰীসকলে কেনেকৈ সেন্দুৰৰ গোটেই ফুট দিয়ে, আৰু লগতে দেৱীমাৰ পানী চোৱা মানে মুখখন যোনখন চাব লাগে প্ৰতিবিম্ব, সেয়া তোৰ পৰা পানীয়ে বটল বটল চবকে দিছে, মানে ল'ব লাগে পবিত্ৰ পানী যিহেতুকে। সেয়া পূজাৰ শেষৰ দিনটোত চাকি এগছি দি পেলাই দেৱীমাৰ ওচৰত মূৰ ধুৱালোঁ সকলোৱে, আৰু খুব ভাল লাগিল, দুখো লাগিল মুহূৰ্তটো। আচলতে জন্ম হোৱাৰে পৰাই নিজৰ জেগাৰ পূজা বুলিবলৈ এইখন পূজাই পাইছোঁ, একে ঘৰৰ লগতে পূজাই মণ্ডপ এইখন, আৰু সৰুৰে পৰাই এইখন পূজা মণ্ডপত মানে নাথাকিলে খুব মনটো বেয়া লাগে। বিয়াৰ পিছৰ দুবছৰ মই ভালকৈ এইখন পূজাৰ দশমীৰ দিনাখন থাকিব পৰাই নাছিলোঁ, আৰু এইবাৰ প্ৰথমবাৰ হৈছে বিয়াৰ পিছত যে দশমীৰ দিনাখন মই দেৱীমাৰ লগত মানে দেৱীমাৰ ওচৰত থাকিবলৈ পাইছোঁ, খুব বেছি ভাল লাগিছে। আৰু খুব দুখ লাগে এই মুহূৰ্তটো আচলতে আপোনালোকক প্ৰকাশ কৰিব নোৱাৰোঁ, যিসকল এইটো ক্ষেত্ৰত পূজাৰ শেষৰ দিনটোৰ দিনাখন একেবাৰে জড়িত হৈ থাকে তেওঁলোকে হয়তো এই অনুভৱটো বুজি পাব, খুব বেছি দুখ লাগে। আৰু ঢাক বজাৰ পিছত সকলো মহিলা পুৰুষে একেলগে এনেকৈ অকণমান নাচি বাগি দেৱীমাক বিদায় দিয়ে। পিছৰ এই মুহূৰ্তটো সকলো নাৰীয়ে পুৰুষে একদম মন মতলীয়া হৈ দেৱীমাৰ ওচৰত এনেকৈ নাচ বাগ কৰে, আৰু সকলোৰে মনবোৰ দুখবোৰ পাতলাই পেলাই দেৱীমাক বিসৰ্জনৰ বাবে সাজু কৰি তোলে, আৰু খুব ভাল লাগে এই মুহূৰ্তটোত উপভোগ কৰিব পালে। ময়ো এপাক নলচাকৈ থাকিব নোৱাৰিলোঁ, যিহেতুকে আগতে বহুত নাচি, কিন্তু বোৱাৰীৰ পিছত এইবাৰ প্ৰথম মোৰ নাচ দুৰ্গা মাৰ সন্মুখত এনেকৈ ঢাকৰ লগত, আৰু বহুত ভাল লাগিল, ধুনীয়াকৈ সময়বোৰ পাৰ হৈ গ'ল। ভিডিও চাই ভাল পায় আৰু মোৰ লগত বোলে একপি ফটো উঠে, সকলোৰে মৰমবোৰ যেন এনেকৈ পাই থাকোঁ আগলৈ। হেল্ল' গাইজ, হেপী দুৰ্গা পূজা, আৰু মৰমৰ বা হয় দেই এগৰাকী, একদম মাজতে পলাইছে এগৰাকী। আৰু পূজা শেষ হৈ গ'ল আৰু বিজয় দশম, আৰু লাষ্টৰ পৰ্বখিনি চাব আছে ন আমাৰ, তাকে চাই থাকিব দেই বৌ, একদম পূৰা মজা, একদম খাই দিয়ক খাই দিয়ক খাই দিয়ক খাই দিয়ক খাই দিয়ক। বতৰৰ মহিমা হঠাৎ চেঞ্জ হৈ গ'ল, ভয়ংকৰ ৰ'দ দি আছিলে, এতিয়া আকৌ বতৰ চেঞ্জ হৈ গ'ল। ভাচনীত যাম বুলি ভাবিলোঁ, ওলালোঁ, কিন্তু এতিয়া যোৱাটো কেঞ্চেল কৰিলোঁ। বতৰ চাওক, গোটেইখন ক'লা, উৰা বতাহ আহিছে একদম। আৰু আমাৰ ইয়াতে মই আগতে চাগে আপোনালোকে বহুতেই চোৱা নাই সেইটো ভিডিঅ', আগতেও কৈছিলোঁ যে আমাৰ ইয়াতে তেজপুৰত মোৰ ঘৰৰ কাষত যোনখন পূজা মণ্ডপত পূজা পাতে, তাতে কি হয় গোটেই মানে আমি ছোৱালী বোৱাৰী সকলোবোৰ
ট্রাকর উপর উঠি মানে চারি পাঁচখান ট্রাক যায়, এখনত লড়া এখনত ছালি গোটেইব একলগে যাও আর ইমান ভাল লাগে মূরত রঙা ফিতা লগতে আপনাদের দেখলে সিন্দুরের গোটেই খেল মানে বহুত একটা ধুনিয়া মুহূর্ত পার হওয়ার লগতে মানে ভাবিছিল আপনাদের আগে এইখানে আজ শেয়ার করি ভিডিওটোর যোগেরে, কিন্তু বতরে সেটা সাকসেস হব নিদিলে সেইকারণে ভাবিছো না যাও, এটা যাও আইতাদের ঘরলে অলপমান কিবা নিয়ম করেছিল আইতাদের ঘর কিহর নিয়ম সেইখানে দেখাম। আর ও বাপরে কোলা হয়ে আছে দাদা ওলাইছে, মণ্ডপের অবস্থা চাওক আয়ু দুর্গামা নিব হব। আর এয়া চাওক আইতাদের ঘর পাই গলো আর আমার কথা হচ্ছে আর আইতাদের ঘর আজি মানে পাতিছিলে খুঁটা পুতিছিল আসলে পুরোনা ঘরটো জায়গা আকৌ এটা ঘর বনাব, আর এইফালে এইটো নতুন ঘর দেখিলেই এইফালে পুরোনা ঘরটোর জায়গা এই খুঁটা পুতা নিয়ম করেছে, এফালে অলপমান ঘর বনাব কিবা কিবি সুবিধা হোক বলে। আর ইয়া আর বতর চাওক কেন বতা আজি ভাসনীত যে মানুষখিনিয়ে বড় কষ্ট পাব, খুব বেয়া লাগিছে দুর্গামা ওসর যাবলে নাপালো আসলতে লগত যাব নাপালো আসলতে ভিতরে বরষুণ দিব ওই কি কইল ন সদায় নিয়মত কালি ভিডিওতে আপনি নোলালেই আজি ভিডিওতে এখানে দেখাই দিছে এফালে মামিয়ে কি কি বনাইছে কি দি বনাইছে লাউ বিলাহী এফালে মাছ পুঠি মাছও থৈছে লগতে পিস ভাজিবলে আছেই। এয়া হৈছে 2019 চনের দুর্গা পূজার বিজয়া দশমীর ফটো হয় কেখনমান মোৰ ওচৰত আছিলে হঠাতে পালো কারণে আপনার দেখাই দিলো। এয়া হৈছে মেইন বজার মাঝে মাঝে আমি সকলে খোজকাড়ি যাও ঢোল খোল দবা লৈ পেলে আর ভিডিওটি চাই পেলে কেনেকুৱা পালে জানাবলে নাপাহৰিব, ভাসনির ভিডিও ফটো কেখনমান লগাই দিলো, যদি ভাল পালে লাইক কমেন্ট আর সাবস্ক্রাইব করব নাপাহৰিব, তেনেহলে আকৌ লগ পাম অন্য ভিডিওর সহ। ইমান খরচ বহুত বহুত ধন্যবাদ।